ফলে মৰাণৰ বিধংসী ধুমুহাৰ প্ৰবল শিলাবৃষ্টি প্ৰাধা ঘণ্টা ধৰি দিয়া শিলাবৃষ্টিত বহু লোকৰ ঘৰৰ তিনপাত ফুটি নাজল নাথল অৱস্থা মৰাণ নাহৰকটীয়া পথৰ অভাৰব্ৰিজৰ কাষতে গছ বাগৰি পৰাত ব্যাহত হৈ পৰে যাতায়াত বামুনবাৰী ৰাইডাং ধুমুহাৰ দলঙত হৈছে বিস্তৰ ক্ষতি সাধন খোৱাঙৰ বাহনী পথাৰ বাট গুহলি পথাৰ বোকাহোলা হালধিবাৰীকে ধৰি প্ৰায় ২৫খনৰ অধিক গাঁৱত শিলাবৃষ্টিয়ে কৰিছে বিস্তৰ ক্ষতি সাধন যাৰ ফলত এতিয়া বহু লোকৰ আশ্ৰয় স্থানো নোহোৱা হৈছে হঠাৎ দেখিছোঁ যে এনেকুৱা গছ মানে আপোনাৰ এখন বাছৰ ওপৰতে পৰি আছে আৰু এতিয়া গোটেই ৰাস্তাটো জাম লাগি আছে মৰাণ ৰাইডাঙৰ আমাৰ যিখন অভাৰব্ৰিজ আছে অভাৰব্ৰিজখনৰ সন্মুখা গ'ল শিলত আমাক গোটেই ঘৰ দুৱাৰ ভাঙি ছিঙি শেষ কৰিলে গোটেই টিং ফুটুৱাই থাকিবলৈ জেগা নাই একদম টিংপাত ফুটুৱাই এক ঘণ্টামান সময় দিছে জেগা নাইকিয়া হ'ল কিমান সময় দিছিলে কিতাপখন গোটেই মন্দিৰ লাগিলে শিল কিমান সময় দিলে এক ঘণ্টামান সময় দিলে এটা গোটেই ঘৰ শেষ মৰাণৰ বিধংসী ধুমুহা বৰষুণৰ ফলত এনেদৰে বহু লোকৰ গৃহৰ বিস্তৰ ক্ষতি সাধন হৈছে শিল পৰিস্থিতিত বহু বাসগৃহৰ টিনপাত যাৰ ফলত এনেধৰণে বহু লোক এতিয়া দিশহাৰ হৈ পৰা পৰিলক্ষিত হৈছে যান বাহনৰ চলাচল ব্যাহত হৈ পৰিছে প্ৰকাণ্ড গছ উভালি পৰাৰ ফলত যাতায়াতৰ ব্যাঘাত জন্মা পৰিলক্ষিত হৈছে কেইবাখনো গাঁৱত এতিয়া বিস্তৰ ক্ষতি সাধন হৈছে মৰাণৰ দৃশ্য আমি দেখুৱাইছোঁ বহু লোকৰ বাসগৃহৰ এতিয়া বিস্তৰ ক্ষতি সাধন ধুমুহা শিলাবৃষ্টি যাৰ ফলত টিনপাত খহি পৰিছে বহু লোকৰ মৰাণত এয়া প্ৰচণ্ড শিলাবৃষ্টিৰ দৃশ্য বিধংসী ধুমুহা শিলাবৃষ্টিৰ ফলত বহু লোকৰ ঘৰ বাৰী বিনষ্ট হৈ পৰিছে কেইবাখনো গাঁৱত এতিয়া প্ৰচণ্ড শিলাবৃষ্টিৰ ফলত যাতায়াত ব্যাহত হৈ পৰা পৰিলক্ষণ হৈছে মৰাণ নাহৰকটীয়া পথৰ অভাৰব্ৰিজৰ ওপৰত গছ উফালি পৰে যাৰ ফলত যাতায়াতত ব্যাহত হৈ পৰে ফালে মহানগৰীৰ জালুকবাৰীৰ বিধংসী অগ্নিকাণ্ড সুন্দৰবৰীৰ অজিত কুমাৰ দাসৰ ঘৰত জুই অগ্নিকাণ্ডৰ মাজতে বিস্ফোৰিত হ'ল চিলিণ্ডাৰ জুইত জাহ গ'ল তিনিটাকৈ ঘৰ প্ৰায় ছয় লক্ষাধিক টকাৰ সা সামগ্ৰী ভস্মীভূত অগ্নি নিৰ্বাপকৰ চাৰিখনকৈ বাহনেৰে জুই নিৰ্বাপন কৰা হয় ঘটনাত আঘাতপ্ৰাপ্ত এগৰাকী মহিলা অগ্নিকাণ্ডৰ মাজতে এটা চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত ক্ষয় ক্ষতিৰ পৰিমাণ বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে মহানগৰীৰ জালুকবাৰীত এই বিধংসী অগ্নিকাণ্ডৰ ঘটনা সুন্দৰবৰীৰ অজিত কুমাৰ দাসৰ ঘৰত জুই লাগে অগ্নিকাণ্ডৰ মাজতে বিস্ফোৰিত হ'ল চিলিণ্ডাৰ জুইত জাহ গ'ল তিনিটাকৈ ঘৰ প্ৰায় ছয় লক্ষাধিক টকাৰ সা সামগ্ৰী ভস্মীভূত হয় অগ্নি নিৰ্বাপকৰ চাৰিখনকৈ বাহনেৰেহে জুই নিৰ্বাপন কৰা হয় ঘটনাত আঘাতপ্ৰাপ্ত হ'ল এগৰাকী মহিলা ঠিক সাতটা পোন্ধৰত গম পালো যে ইয়াত জুই লাগিছে জুই লাগে চিঞৰিছে সেই সময়তে এই ঠাইটো হৈছে আমাৰ সুন্দৰবৰী অজিত দাসৰ বাসভৱন এইটো আমি শুনিয়ে দৌৰি আহিছোঁ ইয়াৰে যথেষ্ট গাঁৱৰ মানুহে সহায় কৰিছে এওঁলোকক ক্ষয় ক্ষতি ছয় সাত লাখমান আনুমানিক হ'ব আৰু আমি শুনামতে দেই ঘৰটোতো প্ৰায় ধ্বংসই হৈ গ'ল তেওঁলোকৰ সা সম্পত্তি গোটেই জ্বলি গ'ল চিলিণ্ডাৰ বাষ্ট হৈ আছে আমাৰ ল'ৰাই পানী মাৰি আছে কাগজ পত্ৰ চব জ্বলি গৈছে টকা পইচা জ্বলি গৈছে কালি তেওঁলোকে 80,000 এটা উইথড্ৰ কৰাইছিলে সেইটোও জ্বলি গ'ল চিলিণ্ডাৰ এটা বাস্তৱ বুলি গম পাওঁ মানে সেইকাৰণে জুইটো অলপ বেছি হৈছে আছাম টাইপৰ ঘৰ দৰ্জা বেৰা এই পাকাৰ ফুলোৱালৰ জুইটো আমি লগাৰ পিছতে আহি পাইছোঁ আৰু ইভিডেঞ্চটোতো অকণমান এয়া হৈ যায় জুইটো লগা পানী চানি মৰাৰ পিছত গতিকে এতিয়া সেইটো একদম ক'ব নোৱাৰিম এক্সুৱেলি অল টোটেলটো নটা ৰুম আছিলে নটা ৰুমৰ তিনিটা ৰুমহে মানে কি হয় জুইত ক্ষতিগ্ৰস্ত হৈছে বাকী ৰুমটো বাচাই দিছে আমাৰ বাকী বাচি গৈছে বাকী যিমান আছে বাকী ছাইডৰ যিমান ৰুম আছিলে যিমান ঘৰ আছিল পিছফালে হওক ছাইডত হওক চাৰাউণ্ডিং বাচিছে খালি তিনিটা ৰুমহে ইয়াত জ্বলি ক্ষতি হৈছে বাকীবিলাক চব বাচিছে খবৰ যাম চুপাৰ মেমলৈ।